হ্যালো এভরিওয়ান, গুড মর্নিং। সকলকে স্বাগতম জানাইছো মোৰ নতুন এটি ভিডিওলৈ। এয়া মই রেডি হয়েছো ডিউটি যাবলৈ। এয়া মই ভৰাই লৈছো বেগত মোৰ লাগতিয়াল যাবতীয় নথিপত্রসমূহ। এয়া মই স্কুটি চাবি। এতিয়া মই ডিউটিলৈ যাওঁ। আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব, মই সকলো দেখুৱাই যাম। আৰু এয়া মই ডিউটি চেণ্টাৰ পালোহি, মিস্ত্ৰী কাম লাগি আছে। মোৰ চেণ্টাৰটো 2 মহল হ'ব, কমপ্লিট হ'লে আপোনালোককো দেখুৱাম। অকণমান বহি লৈছোঁ, ৰ'দৰ অহাৰ বাবে বিৰাট গৰম লাগিল। তাৰপাছতে কাম কৰিবলৈ আৰম্ভ কৰিম আৰু। আৰু এয়া চেণ্টাৰলৈ কিউট বেটী এজনী আহিছে, তাই বেজী দিব বুলি ভয় কৰিছে। আপোনালোকক পাছত লগ পাম। এতিয়া মই ডিউটি কৰি লওঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া মই ডিউটিৰ পৰা ঘৰ আহি পালোহি আৰু ভিডিঅ' কৰা নহ'ল। তাত ফ্ৰেছ হৈ ল'লোঁ। এতিয়া মানুহজনৰ লগত লাল চাহ খাম। মানুহজনক কাপত দিছোঁ, মই বাতিত লৈছোঁ, 1 বাতি খাম লাল চাহ। বহুত ভাগৰ লাগিছে। লগত আছে চান পাপৰি। এতিয়া আমি চাহ খাই লওঁ। চাহ খাই মেলি আকৌ আমি অলপ ৰেষ্ট লৈ মেলি ফুৰিবলৈ যাম। ক'ত ফুৰিবলৈ যাম আপোনালোককো দেখুৱাম, চাই থাকক। এয়া আমি এতিয়া ফুৰিবলৈ গৈ আছোঁ, বেছি দূৰ নাযাওঁ, জয়সাগৰ পুখুৰী পাৰলৈকে যাম। তাত অলৰেডি উপস্থিত হৈ আছে 2 যোৰ কাপোৰ, আপোনালোককো দেখুৱাম। আপোনালোকে চাই থাকিব শেষলৈ, বলক তেন্তে। এতিয়া আমি পালোহি জয়সাগৰ হেৰিটেজ। এতিয়া বলক ভিতৰলৈ সোমাই যাওঁ আৰু ভিতৰৰ পৰিৱেশ চাওক না, কিমান ধুনীয়া। চাৰিওফালে সেউজীয়া সেউজীয়া। হয় দেখিছেনে ৰেষ্টুৰেণ্টখন, আৰু ইয়াৰ পুখুৰী পাৰে পাৰে দেখিছেনে, ধুনীয়াকৈ সৰু সৰু ঘৰ বনাই থোৱা আছে। ইয়াতে আপোনালোকে আড্ডা মাৰিব পাৰিব আৰু ৰেষ্টুৰেণ্টৰ পৰা অৰ্ডাৰ দি মেলি আপোনালোকে খাব পাৰিব, আৰু মন গ'লে ইয়াত বাৰ্থডে পাৰ্টিও চেলিব্ৰেট কৰিব পাৰিব। এয়া কাপল দুযোৰ লগ পালোঁ, চিনি পাইছেই আপোনালোকে। য়েল্ল' গৰাকী জুমি আৰু এইফালে বৰ্ষা। গুগল পি নাই, গুগল পাৰ্টি পইচা পাওঁ চাব। চুপাৰ এল্লোমান দুৱে আপুনি কালা 2 টকা। এতিয়া আমি ব'টিং কৰিম বুলি ভাবিছোঁ, ভয় লাগে তথাপিতো কৰি চাম। চবেই কৰিম বুলি কৈছে যেতিয়া। এতিয়া মিষ্টাৰে টিকেট কাটিবলৈ গৈছে চবৰ কাৰণে, আপোনালোকে চাই থাকিব। সাহস গোটাইছোঁ ব'টিং কৰিম বুলি। এতিয়া আমি ব'টিং কৰিবলৈ ৰেডি হৈছোঁ, যিহেতু ছেফটি ফাৰ্ষ্ট। সেয়ে আমি এতিয়া প্ৰথমে লাইফ জেকেট পিন্ধি ল'ম। নতুন চবকে এটা এটা দিছে। মোকে পিন্ধাই দিয়াগে, এয়া জয়সাগৰ পুখুৰীটো চাওকচোন কিমান ধুনীয়া, আৰু পানীখিনি চাওক না, বহুত চাফা হৈ আছে। মেনেজমেণ্টে বহুত ধুনীয়াকৈ ৰাখিছে কিন্তু। আৰু পুখুৰী পাৰে পাৰে চাওকচোন, গছ গছনি ইমান ধুনীয়া, সেউজীয়া সেউজীয়া হৈ আছে। এতিয়া আমি চবে ব'টিং কৰিবলৈ ৰেডি হৈ আছোঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টো। পুখুৰীৰ মাজভাগৰ পৰা আপোনালোকক পাৰৰ দৃশ্য দেখুৱাম, তেন্তে বলক ৰেডি। আমার নাম এখন চালাবলে আরম্ভ করেছে, বহুত ভাল লাগিছে। বাই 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 বাই।
এতিয়া আমি পাৰলৈ গৈ আছোঁ, যিহেতু ড্ৰাইভাৰ দুজনৰ বহুত ভাগৰ লাগিলে কৈছে। আজিলৈ ইমানেই আৰু নাও খেল। এতিয়া আমি লাইফ জেকেটখিনি কাউণ্টাৰত জমা দিছোঁহি। নাৱত উঠি বহুত বেছি ভাল লাগিলে, স্পেচিয়েলি পুখুৰী মাছভাগৰ পৰা পাৰৰ দৃশ্য চাই বহুত বেছি ভাল লাগিল। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ। বাই বাই।